নমস্কার, স্বাগতম জানাইছো সকলোকে জবিন আসাম ইউটিউব চেনেলটোলৈ। যিসকল তিনিটাকৈ বিভাগত প্ৰায় 8000টা নতুন পদ মুকলি হৈছে আৰু এই পদকেইটাৰ কাৰণে মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব। যোগ্যতা 10th পাছৰ পৰা আপ টু গ্ৰেজুৱেশ্যন পাছলৈকে আবেদন কৰিব পাৰিব। গতিকে যদি আপোনালোকে আবেদন কৰিবলৈ বিচাৰে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাব। কোন কোন বিভাগত পদ মুকলি হৈছে, কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব সকলোখিনি জনাম। তাৰ আগতে যদি আপোনালোকে জবিন আসাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ প্ৰথমটো ভেকেঞ্চি আছিল এমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা 2859টা ছ'চিয়েল ছিকিউৰিটি এছিষ্টেণ্ট আৰু ষ্টেনোগ্ৰাফাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। ষ্টেনোগ্ৰাফাৰ গ্ৰুপ চিৰ কাৰণে আছে 185টা আৰু আনৰিজাৰ্ভ হৈ আছে 74টা। ই ডব্লিউ এছৰ কাৰণে আছে 19টা, এছ চিৰ কাৰণে 28টা, এছ টিৰ কাৰণে 14টা, অ' বি চি এন চি এল কেটেগৰীৰ কাৰণে 50টা পদ আছে। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে 12th পাছ বিচাৰিছে, লগতে আপোনালোকৰ ষ্টেনোগ্ৰাফীৰ এখন চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট পদটো আছিল ছ'চিয়েল ছিকিউৰিটি এছিষ্টেণ্ট এছ এছ এ, তাৰ কাৰণে 2674টা পদ আছে আৰু নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নৰ কাৰণে আছে 58টা পষ্ট টোটেল। আৰু এছ চি কেটেগৰীত আছে 359টা, এছ টিৰ কাৰণে 273টা, অ' বি চি এন চি এলৰ কাৰণে আছে 514টা, ই ডব্লিউ এছৰ কাৰণে 529টা, লগতে আনৰিজাৰ্ভ কেটেগৰীত আছে 999টা পদ। এই পদটোৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব, লগতে মিনিমাম 35টা ৱৰ্ড পাৰ মিনিটত আপোনালোকে টাইপ কৰিব পাৰিব লাগিব যদি ইংলিছত টাইপ কৰে, আৰু যদি হিন্দী টাইপ কৰে তেতিয়াহ'লে মিনিমাম 30টা ৱৰ্ড পাৰ মিনিটত টাইপ কৰিব পাৰিব লাগিব। বয়সৰ ক্ষেত্ৰত 18-27 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এই পদকেইটাৰ কাৰণে 27 মাৰ্চৰ পৰা আবেদন ষ্টাৰ্ট হ'ব আৰু 26 এপ্ৰিল আবেদন কৰাৰ অন্তিম তাৰিখ হয়। গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় 27 মাৰ্চৰ পৰা অনলাইন যোগেৰে আবেদন কৰিব পাৰিব। আজিৰ দ্বিতীয়টো ভেকেঞ্চি আহিছিল এছ এছ চিৰ ফালৰ পৰা 5369টা ফ্ৰেছ 11ৰ কাৰণে পদ মুকলি হৈছে। মই এইটো ভেকেঞ্চিৰ বিষয়ে ইতিমধ্যে জনাইছোঁ, গতিকে যদি আপোনালোকে আবেদন কৰিব বিচাৰে এই পদকেইটাৰ কাৰণে তেনেহ'লে আপোনালোকে সেই ভিডিঅ'টোৰ লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে পাই যাব, এবাৰ চাই ল'ব, তাতে কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি জানি ল'ব পাৰিব। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত মেট্ৰিকুলেশ্যন পাছৰ পৰা আপ টু গ্ৰেজুৱেশ্যন পাছলৈকে আবেদন কৰিব পাৰিব। যদি 10th পাছ আৰু 12th পাছ পদকেইটাৰ কাৰণে আবেদন কৰে তেতিয়াহ'লে 25 আৰু 27 বছৰ মেক্সিমাম আবেদন কৰিব পাৰিব তেতিয়ালৈকে, আৰু লগতে যদি গ্ৰেজুৱেশ্যন পদকেইটাৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে মেক্সিমাম 30 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 27 মাৰ্চ, গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। আজিৰ শেষৰটো ভেকেঞ্চি আছিল ইগন'ৰ ফালৰ পৰা 200টা জুনিয়ৰ এছিষ্টেণ্ট কাম টাইপিষ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। 200টা পদৰ ভিতৰত আনৰিজাৰ্ভ হৈ আছে 83টা, এছ চিৰ কাৰণে আছে 29টা, এছ টিৰ কাৰণে 12টা, অ' বি চিৰ কাৰণে 55টা আৰু ই ডব্লিউ এছ কেটেগৰীৰ কাৰণে আছে 21টা পদ। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত 18-27 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব, লগতে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও ল'ব পাৰিব যদি এছ টি এছ চি অ' বি চি পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেট হয়। কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে, লগতে টাইপিং স্কিল থাকিব লাগিব। এপ্লিকেশ্যন ফিজটো অলপ বেছি হয়, গতিকে চাই ল'ব, যদি আবেদন কৰিব বিচাৰে পাৰিব আবেদন কৰিব। পদকেইটাৰ কাৰণে 22 মাৰ্চৰ পৰা আবেদন ষ্টাৰ্ট হৈছে আৰু 20 এপ্ৰিল আবেদন কৰাৰ অন্তিম তাৰিখ হয়, গতিকে চাই ল'ব, যদি আবেদন কৰিব বিচাৰে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব। চ' আজিৰ ভিডিঅ'টোলৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, লগতে যদি জব ইন আসাম চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে জব ইনফৰ্মেশ্যনসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।